দিবলেছো মুহূর্তৰ এটা ব্ৰেকিং নিউজ। ধনকিৰি মহকুমাৰ উৰিয়ামঘাটত সংঘটিত হৈছে এক জঘন্য ধৰ্ষণ কাণ্ড। নাবালিকা বন কৰা কিশোৰীক বলপূৰ্বক ধৰ্ষণ কৰিলে পিতৃ পুত্ৰই, আৰু ইতিমধ্যে ধনকিৰি মহকুমা আৰক্ষী বিষয়া তৃণন ভূঞাৰ নেতৃত্বত গ্ৰেপ্তাৰ কৰিছে পিতৃ তেলেস্পাৰ টেটে আৰু পুত্ৰ জনকোচ লাকৰাক। দুয়োৰে ঘৰ উৰিয়ামঘাট থানাৰ অন্তৰ্গত এক নং বিলগাঁৱত। সাতমাহ পূৰ্বে 16 বছৰীয়া নাবালিকা কিশোৰীগৰাকীক ধান কাটিবৰ বাবে আনিছিল দুয়ো অভিযুক্তই, আৰু পৰিয়ালৰ লোকে জানিবলৈ দিয়া মতে ইতিমধ্যে নাবালিকা কিশোৰীগৰাকী অন্তঃসত্ত্বা। বৰ্তমান আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আপুনি কি ক'ৰ পৰা আনিছিলে ছোৱালীজনী? কাম কৰা ছোৱালী হিচাপে ৰাখিছিলে? আপুনি অপকৰ্ম কৰিলে? হা কওকচোন, হা হেল্ল' কওকচোন। আৰু সেইজন কোন হয়? লগৰ লগত সেইজন কি? কাৰ ল'ৰা? উৰিয়ামঘাটত অভিযোগ পোৱা গ'ল। তাত আমাৰ উৰিয়ামঘাট থানাৰ বিলগাঁও অঞ্চলৰ শ্ৰী টেলেশ্বৰ টেটে আৰু তেওঁৰ পুত্ৰ জনকোচ লাকৰা, তেওঁলোকৰ হৈছে এগৰাকী যুৱতী, নাবালিকা যুৱতী যৌন নিৰ্যাতনৰ এটা অভিযোগ আহিলে। আৰু এই গোটেই খবৰ হেৰি কৰি যিটো এফ আই আৰ আমি যেতিয়া ফ'ল' আপ কৰিলোঁ, গম পোৱা গ'ল যে ছোৱালীগৰাকীক বন কৰা যুৱতী হিচাপে ধান কটাৰ সময়ত আনিছিলে যোৱা বছৰৰ প্ৰায় আগষ্ট ছেপ্টেম্বৰ মাহত। তাৰপিছত তেওঁলোকৰ ঘৰত আছিলে আৰু অহা থকাৰ পিছত সেইটো সময়তে তেওঁলোকে যৌন সম্পৰ্ক স্থাপন কৰিলে। আৰু এই তেলেশ্বৰ টেটে আৰু জনকোচ লাকৰাৰ সম্বন্ধত দেউতাক আৰু তেওঁৰ পুত্ৰ হয়। আৰু এই যৌন সম্বন্ধত স্থাপন কৰাৰ পিছত সেইটো সময়ত যদিও গম পোৱা নাছিলে, পুৰণা ঘটনা আছিলে, কিন্তু ছোৱালী ঘৰলৈ যে এইবছৰ ঘূৰি গ'ল ফেব্ৰুৱাৰীত, ঘূৰি যোৱাৰ পিছত তেওঁৰ মাক সোধা পোছাত মন মাৰি থকাৰ কাৰণে মাকে সোধা পোছা কৰোঁতে কথাখিনি ওলাই পৰিলে। আৰু তাৰপিছতে তেওঁলোকে আচলতে আমাৰ এফ আই আৰটো দিছিলে থানাক। আৰু এফ আই আৰ ভিত্তিত আমি উৰিয়ামঘাট পি এছ কেছ নম্বৰ 1123 আণ্ডাৰ ছেকশ্যন 376 ডি আৰু পক্সো এক্টৰ 6 ধাৰাৰ অধীনত আমি পঞ্জীয়ন কৰা হ'ল। আৰু দুইজন অভিযুক্ত যি পিতা আৰু পুত্ৰ আছিলে টেলেশ্বৰ টেটে আৰু জনকোচ লাকৰা, দুই এক নম্বৰ লাচিত গাঁও গোলাপানী উৰিয়ামঘাট থানাৰ আণ্ডাৰত তেওঁলোকক এৰেষ্ট কৰা হ'ল আৰু জেলা জেলা প্ৰেৰণ কৰা হৈছে। আৰু এইখিনিতে তেওঁলোকে এফ আই আৰ হেৰিমতে যিহেতু প্ৰেগনেঞ্চি এটা হেৰি ছমাহীয়া প্ৰেগনেঞ্চি এটা সন্দেহ হেৰি কৰা হৈছে, গতিকে মেডিকেলেশ্যন আজি চলি আছে আৰু এইখিনি কথা তেওঁ ছোৱালীজনীৰ ষ্টেটমেণ্টত কৈছে। আৰু লগতে আমি মেডিকেল এক্সামিনেশ্যনৰ বাকীখিনি প্ৰচিডিয়াৰ কৰি থকা হৈছে। 16 বছৰীয়া বৰ্তমান এপাৰেণ্টলি আমি যিখিনি তেওঁৰ বাৰ্থ চাৰ্টিফিকেট বা স্কুল চাৰ্টিফিকেট গোটেইখিনি হেৰি কৰিবলৈ চেষ্টা কৰি আছোঁ। তেওঁৰ বৰ্তমান যে আধাৰ কাৰ্ড এটা পোৱা গৈছে, লগতে আমি 16 বছৰীয়া আৰু যি ষ্টেটমেণ্ট মতে তেওঁৰ যি পেৰেণ্টছ বা সেইখিনি মতে 16 বছৰীয়া বুলি কোৱা হৈছে, বাকীখিনি আমি প্ৰপাৰ যি এজ প্ৰুফ ৰেকৰ্ড সেইখিনি আমি কালেক্ট কৰিব চেষ্টা কৰি আছোঁ। আৰু বৰ্তমান শাৰীৰিক অৱস্থা কেনেকৈ? এতিয়া বৰ্তমান ঠিকেই আছে, কিন্তু যিহেতু প্ৰেগনেঞ্চি হেৰি আছে গতিকে মেডিকেল এক্সামিনেশ্যন তাৰ হেৰি কৰিবলৈ দিছে, তাৰপিছতহে কথাখিনি আমি ভালকৈ গম পোৱা যাব।